নাই খাব আমি আমি লেংটি মৰা নগা আছে হ্যাঁ কুকুর একটা দিলে আমি লৈ যাব আমার ঘরে লৈ যাব হ্যাঁ ঘৰত মই গা ধুৱালে নিজে বনাই খালেই খাবলা তই কি কৰ টোপনি আহি গৈছে আৰু ঐ এইফালে তোলা এইফালে তোলা আমাৰ মেইন মানুহ আহিছে এইটো আৰু পাতিতে কালি গাহৰিটো জনালে এনেকুৱা মজা এইটো খাই কিনি আৰু ধুনু পেটটো বেয়া হৈ গৈছে ঐ আপুনি ইয়াত অকণ খাই দিয়কহি অকণ খাই দিয়কহি আহক আছে নহয় এইটো আমাৰ পাহাৰৰ পৰা বনাই আনিছোতো এইটো এইটো অ' পিছা হেৰি কৰিছে একদম বেয়া কৰিছে বনাই থোৱা আছে এইটো নিমিকে তহঁতি সেইটো বৰ বেয়া কাম কৰি দিলিতো এইটো কাছটো খাব নালাগে নহয় তই টকাই নাজানো পাঁচ কেজি মাংস খায়